মোৰ মতেতো অত্যন্ত সুদূৰপ্ৰসাৰী প্ৰভাৱ পৰিব প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ ফেচবুক টুইটাৰ ইনষ্টাগ্ৰামৰ ফলোৱাৰ্ছ বহুত বেছি ৰাজনৈতিক নেতা হিচাপে পৃথিৱীৰ ভিতৰত সকলোতকৈ ছ'চিয়েল মিডিয়াত ফলোৱাৰ থকা ব্যক্তিজনেই হৈছে নৰেন্দ্ৰ মোদী ডাঙৰীয়া নৰেন্দ্ৰ মোদী ডাঙৰীয়া যিহেতু এলিফেণ্ট চাফাৰী কৰিব বা জীপ চাফাৰী কৰিব ডেফিনেটলি তেখেতে তেখেতৰ এই জীপ চাফাৰী এলিফেণ্ট চাফাৰী ফটো প্ৰকাশ কৰিব আৰু কাজিৰঙাখন বিশ্ববন্দিত হ'ব বিশ্ববিস্তৃত হ'ব গতিকে ডেফিনেটলি দেখিবি দেখি পৰ্যটকৰ সংখ্যা বাঢ়িবই ইয়াতে কোনো চিন্তা কৰিব লগা নাই আৰু অসমৰ অসমখন আগুৱাই যাব প্ৰধানমন্ত্ৰী ডাঙৰীয়া অসমৰ কাৰণে বহুত কৰিছে আৰু এটা কাম কৰিবলৈ আহিছে আমি সকলোৱে আদৰণি জনাওঁ আৰু লাচিত বৰফুকনটো মই আৰু কি ক'ব লগা আছে সকলোৱে জানে লাচিতৰ সৌজ্য বীৰ্য লাচিত নহ'লে আমি ক'ত থাকিলোঁ হয় মোগলে আমাক কি কৰিলে হয় সকলোৱে জানো সেইজনা বীৰৰ প্ৰতি শ্ৰদ্ধা জনাই আমাৰ চৰকাৰে 150 ফুট উচ্চতাৰ এটা প্ৰতিমা বা মূৰ্তি স্থাপন কৰিছে সেইটো প্ৰধানমন্ত্ৰী ডাঙৰীয়া ৰাইজৰ কাৰণে উচৰ্গা কৰিব আমাৰ কাৰণে ভাল খবৰ কংগ্ৰেছৰ কথা কি সুধি থাকে কেন্দিডেটেই নাই কংগ্ৰেছৰ কেন্দিডেটবিলাকৰ নাম শুনিছে নেকি কংগ্ৰেছৰ এনেকুৱা পৰিৱেশ হৈছে তিনিটা সমষ্টি বাদ দি কংগ্ৰেছৰ কেন্দিডেট নাই এটা হৈছে নগাঁও তাত কেন্দিডেট আছে এটা হৈছে ধুবুৰী তাত কেন্দিডেট আছে আৰু এটা হৈছে কৰিমগঞ্জ তাত কেন্দিডেট আছে বাকী সমষ্টি কেন্দিডেটে নাই জবৰদস্তি আপুনি খেলক তুমি খেলা তুমি খেলা বুলি কংগ্ৰেছে কৈ থাকিব লগা হৈছে কংগ্ৰেছৰ অৱস্থা খুব বেয়া যোৰহাটত যদি গৌৰৱ গগৈ ছাৰ আমি সকলোৱে মিলি পেলাই কাম কৰি আছো ক'ত তেনেকুৱা তিনি গগৈ ফৰ্মুলা থাকে তেনেকুৱা আমি অসমখনত তেনেকুৱা পাৰ্টিকুলাৰ কোনো মানুহৰ কথা থাকিব নেকি তেনেকুৱা আমি সকলোৱে মিলি পেলাই অসম চলাব লাগে সকলোৱে মিলি অসমক আগুৱাই লৈ যাব লাগে গতিকে এইবিলাক কৈ লাভ নাই গৌৰৱ গগৈ ডাঙৰীয়া যদি যোৰহাটৰ খেলে আঢ়ৈ লাখ ভোটত হাৰিব।